আজি এটা আনন্দৰ দিন আমাৰ শোণিতপুৰ জিলাবাসীৰ কাৰণে। আমি সদৌ কোচ ৰাজবংশী জনগোষ্ঠী হিচাপে অসমত যি বসবাস কৰি আছিলোঁ, বিশেষকৈ উজনি আৰু মধ্য অসমত আজি হেৰাই যাব ধৰা এটা উপক্ৰম হৈছিলে যি সংস্কৃতি, গতিকে সেই সংস্কৃতিক আজি আমি ঘূৰাই পাইছোঁ। আজি কোচ ৰাজবংশী উন্নয়ন পৰিষদৰ উদ্যোগত আৰু কোচ ৰাজবংশী সন্মিলনী জিলা আক্ৰাছুৰ সহযোগত আজি 7 দিনীয়া কৰ্মশালা সামৰণি অনুষ্ঠান। এই সামৰণি অনুষ্ঠানত আমাৰ বিশিষ্ট অতিথি হিচাপে বিধায়ক মহোদয় পদ্মা হাজৰিকা ডাঙৰীয়া আছে আৰু আমাৰ এই অঞ্চলৰ গণ্যমান্য ব্যক্তিসকলক আমি নিমন্ত্ৰণ জনাইছোঁ। আমি আমাৰ যি 7 দিনীয়া নৃত্য কৰ্মশালা প্ৰশিক্ষকসকলে শিকাই মেলি আমি পৰীক্ষাৰ্থীয়ে যি ধৰণে আজি শিকিলে, গতিকে আজি ৰাইজক আমি দেখুৱাব পাই বহুত আনন্দিত হৈছোঁ। প্ৰশিক্ষকসকল আমাৰ ধুবুৰী জিলাৰ পৰা আহিছে, 5জন আহিছে। হয়, পৰীক্ষাৰ্থী আমাৰ 120 গৰাকী হৈছে। হয়, এই উন্নয়ন পৰিষদে 50 লাখ টকাৰ পুঁজিৰে 20খন জিলাত কৰ্মশালা অনুষ্ঠিত হৈ আছে আৰু বহুকেইখন জিলাত সামৰণি অনুষ্ঠান হৈ গ'ল। এইটো 3য় পৰ্যায়ৰ কাৰ্যসূচী আছিলে। এই 3য় পৰ্যায়ৰ কাৰ্যসূচীত আমাৰ শোণিতপুৰ জিলা, শিৱসাগৰ জিলা, জোনাই আৰু যোৰহাট, ইয়াত 5খন জিলাত হৈ আছে। গতিকে আজি সামৰণি অনুষ্ঠান হৈছে। এই উন্নয়ন পৰিষদৰ পুঁজিৰে আৰু আমাৰ চাৰিদুৱাৰ এটা 70 লাখ টকাৰে এটা চিয়ালয় ভৱন আমি নিৰ্মাণ কৰিবলৈ ওলাই আছোঁ। আৰু শোণিতপুৰ জিলাৰ যি সিংহ পুৰুষ বুলি আমি জানো, অসমৰ জননেতা ডক্টৰ পূৰ্ণনাৰায়ণ সিংহৰো এটা প্ৰতিমূৰ্তি আমি তেজপুৰ অঞ্চলত আমি স্থাপন কৰিবলৈ ওলাইছোঁ। গতিকে আমি ধন্যবাদ জনাইছোঁ উন্নয়ন পৰিষদক ইমানখিনি আমাক সহায় সহযোগ কৰাৰ কাৰণে। আৰু ৰাইজক বিশেষকৈ আমি ধন্যবাদ জনাইছোঁ যে এই অঞ্চলত, এইখন গাঁৱত যি ধৰণে আমি কৰ্মশালাটো অনুষ্ঠিত কৰিবলৈ তেখেতসকলক আমি অনুৰোধ জনাইছিলোঁ আৰু তেখেতসকলক সহায় বিচাৰিছিলোঁ। গতিকে তেখেতসকলৰ যথেষ্ট সহায় পাইছোঁ আৰু সহায় নকৰা হ'লে আমি আজি অনুষ্ঠানটো ইয়াতে সম্ভৱ হৈ নুঠিলেহে। গতিকে বিশেষকৈ আমি চিঙিলিমাৰী গাঁওখনক আমি ধন্যবাদ জনাইছোঁ।